হাই ফ্ৰেণ্ডছ, মই আপোনালোকক হোৱাটছআপৰ তিনিটা ট্ৰিক লৈ আহিছোঁ। আপোনালোকে যদি এই হোৱাটছআপটোৰ এই তিনিটা ট্ৰিক আপোনালোকে জানে, তেনেহ'লে আপোনালোকৰ হোৱাটছআপ চলাই আপোনালোকৰ বহুত ভাল লাগিব। তো ফ্ৰেণ্ডছ, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ফ্ৰেণ্ডছ, মোৰ নাম হ'ল পুলক আৰু মই আপোনালোকক মোৰ এই চেনেলটো লৈ আপোনালোকক বহুত বহুত স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, বলক আজিৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফ্ৰেণ্ডছ, প্ৰথমতে আপোনাৰ হোৱাটছআপ এপটো আপোনালোকে অ'পেন কৰি ল'ব। অ'পেন কৰি লৈ আপোনালোকে যিটো নম্বৰত আপোনালোকে ভইচ পঠাব, সেই ভইচ পঠোৱা নম্বৰটো আপোনালোকে অ'কে কৰিব। ফ্ৰেণ্ডছ, আপোনালোকে যেতিয়া হোৱাটছআপত ভইচ পঠায়, আপোনালোকে ভইচ পঠোৱাৰ পিছত আপোনালোকে ভাল হৈছে নে নাই বা আপোনালোকে কি ক'লে ঠিকে ক'লে নে নাই আপোনালোকে শুনিবলৈ, আপোনালোকে চেণ্ড কৰাৰ পিছতহে আপোনালোকে শুনিব পাৰে। আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাই লওক। ফ্ৰেণ্ডছ, মই এটা ভইচ ৰেকৰ্ডিং কৰি লৈছোঁ, আপোনালোকক লগ কৰি লৈছোঁ, দেখা পাইছে যে আপোনালোকক আগতে আপোনালোকক মই চেণ্ড কৰি দিওঁ, আপোনালোকে চাই লওক। চেণ্ড কৰি দিলোঁ ফ্ৰেণ্ডছ, চেণ্ড কৰি দিয়াৰ পিছত আপোনালোকে এই ভইচটো মানুহজনৰ তাতে যোৱাৰ পিছতহে আমি শুনিব পাৰিম। এতিয়ালৈ আপোনালোকে দেখা পাইছে যে এইটো ভাল হৈছে নে, মই কি ক'লোঁ ঠিকেই ক'লোঁ নে, কিবা বেয়াই ক'লোঁ বা মোৰ ভইচটো ঠিকেই হৈছেনে, চেক কৰিবলৈ আপোনালোকে চেণ্ড হোৱাৰ পিছতে আপোনালোকে অ'পেন কৰিব পাৰিব। মই ঠিকে কৈ আছোঁ, এতিয়া এই ভইচটো যদি আমি চেণ্ড নকৰাকৈ আপোনালোকে চেক কৰিব বিচাৰে বা আপোনালোকে যদি চেণ্ড নোহোৱাৰ আগতে মোৰ ঠিকেই হৈছেনে নাই ভইচটো চাবলৈ আপোনালোকে প্ৰথমতে কি কৰিব, আপোনালোকে ভিডিঅ'টো লক কৰি ল'ব। আপোনালোকে যিটো ভইচটো দিব, ভইচটো লক কৰি আপোনাৰ ডাইৰেক্ট মিনিমাইজ কৰি দিব। আপোনালোকে তলৰ মাজৰ বটনটো দেখা পাইছে, আপোনালোকে ডাইৰেক্ট মিনিমাইজ কৰি দিব। মিনিমাইজ কৰি দিয়াৰ পিছত আপোনালোকে আকৌ হোৱাটছআপটো অন কৰিব। আপোনালোকে দেখা পাইছে যে মই ডাইৰেক্ট ৰেকৰ্ডিং হৈ থাকোঁতেই মই ডাইৰেক্ট মিনিমাইজ কৰি দিছোঁ। মিনিমাইজ কৰি দি আৰু অলপ দেৰিকৈ হোৱাটছআপটো অ'পেন কৰিছোঁ। অ'পেন কৰিছোঁ, দেখা পাইছে যে মোৰ ভইচটো ডাইৰেক্ট নগ'ল, যে আপোনালোকে অপশ্যন দেখা পাইছে যে মোৰ ডিলেট আহি গৈছে, চেণ্ড হোৱা নাই এতিয়া বৰ্তমান। আপোনালোকে দেখা পাইছে যে এতিয়ালৈ কাষত অপশ্যন আহি গৈছে ডিলেট। আপোনালোকে যদি ভইচটো শুনি পেলাই আপোনালোকে যদি ভইচটো আপোনালোকে বেয়া শুনিছে, তেনেহ'লে আপোনালোকে ডিলেট কৰিব পাৰে, নতুবা আপোনালোকে চেণ্ড কৰিব পাৰে। দেখা পাইছে মই এতিয়াহে শুনি চাই কিনেহে আপোনালোকক এই ভিডিঅ' ভইচটো আপোনালোকক চেণ্ড কৰিছোঁ। এনেকৈ আপোনালোকৰ ভইচ চেণ্ড কৰিব পাৰে। ফ্ৰেণ্ডছ, এইবাৰ আপোনালোকক ক'বলৈ আহিলোঁ ছেকেণ্ড ট্ৰিকটোৰ বিষয়ে। ফ্ৰেণ্ডছ, ছেকেণ্ড ট্ৰিকটো প্ৰথমতে আপোনালোকে কৰিবলৈ হোৱাটছআপটো অ'পেন কৰিব। অ'পেন কৰি আপোনালোকে যিকোনো আপোনাৰ যিকোনো নাম্বাৰ, যদি আপোনাৰ যিকোনো নাম্বাৰ থাকে, সেই নাম্বাৰত আপোনালোকে ক্লিক কৰিব। আপোনালোকে যেনেকৈ দেখা পাইছে মই যেনেকৈ ক্লিক কৰিছোঁ, সেনেকৈ আপোনালোকে যিকোনো এটা নাম্বাৰত ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে দেখা পাইছে যে এই ডিপিটো ওপৰত, ডিপিটো যিটো নামটো আছে আপোনালোকে তাতে ক্লিক কৰিব। এইটোত নহয়, মই আপোনালোকক দেখাই দিছোঁ আৰু এবাৰ। প্ৰথমতে মই বেক কৰিলোঁ, বেক কৰি আপোনালোকক দেখাই দিছোঁ যে আপোনালোকে এই যাওঁ নাম্বাৰ নামটোত মই ক্লিক কৰিছোঁ। ক্লিক কৰি আপোনালোকে দেখা পাইছে মিডিয়া ভিজিবিলিটি, তাত আপোনালোকে ক্লিক কৰিব। আপোনালোকক মই দেখাই দিম যে আপোনালোকে কেনেকৈ ক্লিক কৰিব লাগে, আপোনালোকক মই দেখাই দি আছোঁ। ফ্ৰেণ্ডছ, যেতিয়া আপুনি মিডিয়া ভিজিবিলিটিত অ'পেন কৰিব বা ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে তিনিটা অপশ্যন পাব। ডিফল্ট, ইয়েছ, ন'। ডিফল্ট কৰি থৈ দিলে আপোনালোকে হোৱাটছআপতো আপোনালোক যদি তেওঁ যিটো নাম্বাৰত আপোনালোকে এই ট্ৰিকটো লগাব, তেওঁ যদি আপোনাক কেতিয়াবা ফটো বা ভিডিঅ' পঠায়, তেতিয়া আপোনালোকে হোৱাটছআপতো দেখা পাব আৰু আপোনালোকে গেলাৰী যদি চেক কৰে, গেলাৰীতো সেই ফটো ভিডিঅ'বোৰ পাব। যদি আপোনালোকে এই অপশ্যনটো ন' কৰি থৈ দিয়ে, ন' কৰি থৈ দিলে আপোনালোকৰ হোৱাটছআপটো অ'পেন কৰি তেওঁৰ নাম্বাৰত ক্লিক কৰিলেহে আপোনালোকে তেওঁৱে দিয়া ভিডিঅ' ফটোবোৰ আপোনালোকে চাব পাৰিব বা ডাইৰেক্ট আপোনালোকে গেলাৰীত আপোনালোকে দেখা নাপায়। কাৰণ এইটো অপশ্যন আপোনালোকে কৰি থ'ব পাৰে, কাৰণ কেতিয়াবা আপোনালোকৰ ধৰক কেতিয়াবা মোবাইলটো বেলেগে ইউজ কৰিলে, কেতিয়াবা আপোনালোকে প্ৰথমতে গেলাৰীটো ইউজ কৰে, সেই ক্ষেত্ৰত আপোনালোকে এইটো ন' কৰি থ'ব পাৰে। ন' কৰি থ'লেহে আপোনালোকে হোৱাটছআপটো অ'পেন কৰি তেওঁ দিয়া ফটো ভিডিঅ'বোৰ চাব পাৰিব। ফ্ৰেণ্ডছ, এইবাৰ আহিলোঁ আপোনাক লাষ্ট ট্ৰিকটো ক'বলৈ। ফ্ৰেণ্ড, লাষ্ট ট্ৰিকটো এনেকুৱা হ'ল যে ফ্ৰেণ্ডছ, আপোনালোকৰ এনেই ষ্ট'ৰেজ ফুল হৈ থাকে। ফ্ৰেণ্ডছ, আপোনালোকে এটা কথা জানেনে যে হোৱাটছআপেৰে বহুতো আপোনালোকৰ ষ্ট'ৰেজ ফুল হৈ থাকে, যে আপোনালোকে গম পায় যে আপোনালোকৰ মোবাইলত ভিডিঅ' নাথাকে বা আপোনালোকে ফটোবোৰ সকলোখিনি ডিলিট কৰি থৈ দিয়ে, তথাপিও আপোনালোকৰ ষ্ট'ৰেজ অট'মেটিক আপোনালোকৰ ফুল হৈ থাকে। যে আপোনালোকে কেতিয়াবা চেক কৰি চাইছে যে আপোনালোকে ভিডিঅ' নাই কিন্তু মোৰ ষ্ট'ৰেজ ফুল হৈছে, যে আগতকৈ বহুত বহুত আপোনালোকে ষ্ট'ৰেজ ফুল হৈ যাই আছে। ঠিক তেনেদৰে আপোনালোকে এই ষ্ট'ৰেজবোৰ আপোনালোকে সদায় ক্লিয়াৰ কৰিবলৈ আপোনালোকে এটা হোৱাটছআপত
এই কামটো কৰিব লাগিব। যদি আপোনালোকে এই হোৱাটছআপৰ যিমান আপোনালোকে হোৱাটছআপৰ গ্ৰুপ আছে, আপোনালোকে কিছুমানে মেছেজ দিয়ে বা আপোনালোকে ষ্টিকাৰ দিয়ে, সেইবোৰে আপোনালোকৰ এই ষ্টৰেজবোৰ আপোনালোকে সিহঁতে খাই থাকে। এইবোৰ আপোনালোকে ক্লিয়াৰ কৰিবলৈ প্ৰথমতে আপোনালোকে ওপৰত তিনিটা ডট দেখিছে, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি তলৰ লাষ্ট অপশ্যনটো ছেটিংছ অপশ্যনত আপোনালোকে ক্লিক কৰিব। ছেটিংছত অপেন কৰি আপোনালোকে চাব পাৰিব যে আপোনালোকৰ কিমানখিনি ষ্টৰেজ হোৱাটছএপে খাই আছে। তেনেকৈ আপোনালোকে মই কেনেকৈ চেক কৰি আপোনালোকে ক্লিয়াৰ কৰিব আপোনালোকে মোক দেখাই দিছোঁ যে আপোনালোকে ছেটিংছত অপেন কৰিব। অপেন কৰি আপোনালোকে দেখা পাইছে যে ডাটা এণ্ড ষ্টৰেজ ইউজ, আপোনালোকে দেখা পাইছে এইটো চাৰি নম্বৰ অপশ্যনত। আপোনালোকে সেই চাৰি নম্বৰ অপশ্যন আপোনালোকক মই ক্লিক কৰি দেখাই দিছোঁ যে আপোনালোকৰ এই ডাটা কিমান খাই আছে। আপোনালোকক মই ঘৰুৱা ভাষাত বুজাই দিছোঁ, তেনে আপোনালোকে বেয়া নাপাব। চাওক, মই আপোনালোকে ডাটা এণ্ড ষ্টৰেজত ক্লিক কৰিছোঁ। ক্লিক কৰাত আপোনালোকে দেখা পাইছে মোৰ কিমানখিনি ষ্টৰেজ সিহঁতে খাই আছে, যে আপোনালোকে দেখা পাইছে 12 MB। মই অলপ আগতেই ক্লিয়াৰ কৰিছোঁ, সেইকাৰণে মোৰ অলপমান কমিল। আপোনালোকৰ হয়তো জিবি লৈ আপোনালোকে জিবি হয়তো আপোনালোকৰ মোৰ যেনেকৈ 12 MB দেখা পাইছে, আপোনালোকৰ হয়তো 1 GB 2 GB এনেকৈ সিহঁতে খাই থাকিব পাৰে। আপোনালোকে প্ৰথমে তলত যাব, তলত দেখি যাই আপোনালোকে ৰেষ্টৰ এই ৰেচেট পাইছে, এই ৰেচেটটো আপোনালোকে ক্লিক কৰিব। ৰেচেটটো কৰাৰ পিছত আপোনাৰ হোৱাটছএপে যিখিনি ডাটা খাই আছে, আপোনালোকৰ যিখিনি ষ্টৰেজ আপোনালোকে সিহঁতে খাইছে, সকলোখিনি ক্লিয়াৰ কৰি দিব। ফ্ৰেণ্ডছ, আপোনালোকৰ এইটো হ'ল লাষ্ট ট্ৰিক, আৰু ইয়াৰ ট্ৰিক একো নাই। আপোনাৰ যদি হোৱাটছএপৰ এই তিনিটা ট্ৰিক আপোনালোকৰ বহুত বহুত ভাল লাগিল, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব, কাৰণ আপোনালোকৰ এটা ছাবস্ক্ৰাইবাৰে মোক বহুত উৎসাহ যোগায়। তো ফ্ৰেণ্ডছ, আজিলৈ ইমানে, থেংক ইউ।